এই শান্তি চুক্তিত এইটোৱে লিখা আছে যে ডিমা হাছাও অটনমাছ কাউন্সিলৰ পৰিসৰ বঢ়োৱা যাব যাতে বাকী থকা ডিমাছা গাঁওসমূহকো ইয়াত অন্তৰ্ভুক্ত কৰিব পাৰি। যিসমূহ গাঁও অন্তৰ্ভুক্ত কৰিব নোৱাৰি তেওঁলোকক লৈ এখন ৱেলফেয়াৰ কাউন্সিল হ'ব। বহুত নগাঁও আদি জিলাত বহুতো ডিমাছা গাঁও আছে, সেইখিনি ইনক্লুড কৰা হ'ব। কাছাৰত ডিমাছা গাঁও আছে, যিখিনি কণ্টিগুয়াছ হয় সেইখিনি ইনক্লুড কৰা হ'ব। যিখিনি ইনক্লুড কৰিব নোৱাৰি তাৰ কাৰণে ৱেলফেয়াৰ কাউন্সিল কৰা হ'ব। আৰু 1000 কোটি টকাৰ এটা আৰ্থিক পেকেজ ডিমাছা ৰাইজৰ বাবে এই শান্তি চুক্তিৰ জৰিয়তে দিয়া হৈছে। তাৰ উপৰিও আন কেইবাখনো অনুষ্ঠান প্ৰতিষ্ঠান, মাইবঙত মেডিকেল কলেজকে আদি কৰি বিভিন্ন উন্নয়নমূলক কথাও আছে। আৰু এক প্ৰকাৰ যিমান জনজাতীয় উগ্ৰপন্থী সংগঠন আছিল আজি সকলো শান্তিৰে সমাধান হৈ গ'ল। সেই পেকেজটোত 5 বছৰৰ কাৰণে হ'ব, 500 কোটি টকা ৰাজ্য চৰকাৰে দিব, 500 কোটি টকা কেন্দ্ৰীয় চৰকাৰে দিব। তাত যিখিনি চেণ্ট্ৰেল অনুষ্ঠান থাকিব সেইখিনিতো বেলেগ হ'ব, বাকী সেই পেকেজটোতে যিখিনি আমাৰ ফালৰ পৰা কৰিব লাগিব সৰু সৰু যিবিলাক কাম ৰাস্তা ঘাট সেইখিনিয়ে পেকেজটোৰ পৰা হ'ব। 168 জন সদস্য আছে, তেওঁলোকৰ পুনৰ সংস্থাপনৰ ইয়াত পেকেজ ৰখা হৈছে।